নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰথমতে স্বাগতম জনাইছোঁ আপোনালোকৰ মৰম ইউটিউব চেনেল আছাম ডিজিটেল চেনেললৈ। তো বন্ধুসকল, আপোনালোকৰ পৰা এটা বহুতো সুখবৰ লৈছোঁ যে যিবিলাক ল'ৰা ছোৱালী আছাম পুলিচৰ ABOB APR গাৰ্ডছমেন এইবিলাকত কাট অফ লিষ্টত নাম নাহিলে, সেইবিলাক ল'ৰা ছোৱালীৰ বাবে এটা বহুতো ভাল খবৰ যে আকৌ ডিফেন্সৰ পদ ওলাইছে, যে CSFৰ কনষ্টেবল আৰু ফায়াৰমেনৰ কাৰণে নতুনকৈ পদ মুকলি হৈছে। চ' এই পদত কোন তাৰিখৰ পৰা অনলাইন আবেদন আৰম্ভ হ'ব, কোন তাৰিখৰ শেষ হ'ব, বা এডুকেশ্যন কোৱালিফিকেশ্যন কি কি লাগিব, সকলোবোৰ তথ্য আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে গম পাব। চ' আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' এইখন হ'ল CSFৰ অফিচিয়েল নটিফিকেশ্যন, CSF অৰ্থাৎ চেণ্ট্ৰেল ইণ্ডাষ্ট্ৰিয়েল ছিকিউৰিটি ফ'ৰ্চ। চ' ইয়াতে পদ ওলাইছে কনষ্টেবলৰ ফেয়াৰৰ কাৰণে। চ' ইয়াৰ বাবে অনলাইন আবেদন আৰম্ভ হ'ব 29 জানুৱাৰীৰ পৰা 2022 4 জানুৱাৰী 2022লৈ। চ' ইয়াৰ বাবে অনলাইন আপোনালোকে আবেদন কৰিব লাগিব। চ' মুঠ পদ অসমৰ বাবে ওলাইছে যে আন্ধ্ৰিজৰ কাৰণে 45, EWS থকাৰ কাৰণে 11, আৰু SC কাৰণে 7, আৰু ST কাৰণে 12, OBC কাৰণে 28। চ' টোটেল অসমত ভেকেঞ্চি ওলাইছে 103টা। চ' ইয়াৰ বাবে আবেদন কৰিবৰ কাৰণে আপোনালোকে 12 পাছ কৰিব লাগিব, লগতে আপোনালোকে ছায়েন্স ষ্ট্ৰীমৰ হ'ব লাগিব। চ' ইয়াৰ কাৰণে বয়সৰ সময়সীমা দিছে 18-23 বছৰ, আৰু ইয়াতে এজ ৰিলেকশ্যন দিছে SC ST ৰ বাবে 5 ইয়াৰ্ছ আৰু OBC কাৰণে 3 ইয়াৰ্ছ দিছে। চ' ইয়াৰ কাৰণে আপোনালোকক হাইট লাগিব 170 চেণ্টিমিটাৰ, লগতে চেষ্ট লাগিব 80-85 চেণ্টিমিটাৰ। আৰু চ' যিবিলাক কেণ্ডিডেটে গোৰ্খা, ডগ্ৰা, মাথা, ছিকিমছ, লাডাখ, কাশ্মীৰ, জম্মু এণ্ড কাশ্মীৰ, নৰ্থ ইষ্টাৰ্ণ ষ্টেট, সেইবিলাক ল'ৰা ছোৱালীৰ বাবে হাইট লাগিব 165 চেণ্টিমিটাৰ, আৰু ইয়াৰ কাৰণে চেষ্ট লাগিব 78-83 চেণ্টিমিটাৰৰ ভিতৰত হ'ব লাগিব। চ' এই পদবোৰৰ বাবে আবেদন কৰিবলৈ আপোনালোকক এপ্লিকেশ্যন ফিজ লাগিব, জেনেৰেল বা OBCৰ কাৰণে 100 ৰুপিজ, আৰু বাকী SC ST ৰ কাৰণে আবেদন মাচুল নালাগে। এই পদবোৰৰ কাৰণে প্ৰথমতে ফিজিকেল ইফিচিয়েঞ্চি টেষ্ট হ'ব। ইয়াতে আপোনালোকে 5 কিলোমিটাৰ ৰানিং কৰিব লাগিব 24 মিনিটছত। তাৰপিছত আপোনালোকে যদি আপোনালোকে ৰানিঙত কোৱালিফাই কৰে, তেতিয়াহ'লে আপোনালোকৰ এই ৰিটেন টেষ্টৰ বাবে মাতিব। চ' এই ৰিটেন টেষ্টত আপোনালোকৰ এইখিনি আপোনালোকৰ ছাবজেক্ট থাকিব: জেনেৰেল ইণ্টেলিজেঞ্চ এণ্ড ৰিজনিং 25 নম্বৰ, আৰু জেনেৰেল নলেজ এণ্ড এৱাৰনেছ 25 নম্বৰ, এলিমেণ্টেৰী মেথমেটিক্স 25 নম্বৰ, আৰু ইংলিছ বা হিন্দীত 25 নম্বৰ থাকিব। আৰু আপোনালোকক মুঠ টাইম দিয়াব 120 মিনিটছ। যদি আপোনালোকে ৰানিঙত কোৱালিফাই কৰে, তেতিয়া আপোনালোকে ৰিটেন টেষ্টত মাতিব। যদি আপোনালোকে ৰিটেন টেষ্ট কোৱালিফাই হয়, তেতিয়াহ'লে আপোনালোকক মেডিকেলৰ কাৰণে মাতিব। আৰু আপোনালোকে এই ৰিটেন টেষ্টত আপোনালোকে আনৰিজাৰ্ভ বা EWS বা এক্স ছাৰ্ভিচমেনে আপোনালোকৰ 35% পাব লাগিব, আৰু SC ST OBC কাৰণে আপোনালোকে 33% পালে আপোনালোকে পাছ কৰিব ৰিটেন টেষ্টত। তাৰপিছত আপোনালোকে মেডিকেলত মাতাৰ পিছত যদি আপোনালোকে মেডিকেল কোৱালিফাই হয়, তেতিয়া আপোনালোকে চাকৰি পাই যাব। চ' আশা কৰোঁ বন্ধুসকল ভিডিঅ'টো চাই ভালদৰে বুজি পাইছে। যদি আপোনালোকে বুজি পোৱা নাই, কমেণ্ট কৰি জনাবলৈ আশা ৰাখিছোঁ।